হেল্ল' ছাত্ৰ ছাত্ৰীসকল, মই আজি তোমালোকৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ ভিডিঅ' এটা লৈ আহিছোঁ। তোমালোকৰ বহুতে কৈছা যে ছাৰ ভিডিঅ'বিলাক অলপ দীঘলীয়া হয়, অলপ শ্বৰ্টকাট কৰিব। মাত্ৰ 10 মিনিটৰ বা 9 মিনিটৰ এটা ভিডিঅ' চাবলৈ ধৈৰ্যখিনি ৰাখিব লাগিব, যিহেতু খুব ইম্পৰ্টেণ্ট কথা আৰু বহুতে খুব স্পীডি ক'লে বহুতে বুজিবলৈ অলপ টান পায়। কাৰণে মই কথাবিলাক অলপ লাহে লাহে কওঁ যাতে সকলো ছাত্ৰ ছাত্ৰীয়ে বুজি পায়। তাৰ কাৰণে এইখিনি তোমালোকে ধৈৰ্য ৰাখিবা। এতিয়া মই কথাখিনিলৈ আহোঁ। তোমালোকক মই ইয়াৰ আগত ভিডিঅ'ত কৈছিলোঁ যে যিসকলৰ ফোন নম্বৰ ভুল হৈছে আৰু ইমেইল নম্বৰ ভুল হৈছে, যিসকলে কোনো মেছেজ নাপাব পৰ্টেলৰ পৰা, আৰু তেওঁলোকেও তেওঁলোকৰ দৰকাৰী ডকুমেণ্ট আপলোড কৰিব নোৱাৰিব, ডাউনলোডো কৰিব নোৱাৰিব, তেওঁলোকৰ এক্সামিনেশ্যনৰ যিটো বহী সেইটো আপলোড কৰিব লগা হ'লে নোৱাৰিব, আৰু ডাউনলোড এডমিট কাৰ্ড বা দৰকাৰী ডকুমেণ্ট ডাউনলোড কৰিব নোৱাৰিব। সেইকাৰণে ফোন নম্বৰ আৰু ইমেইল নম্বৰ সেইটো কাৰেকশ্যন কৰিব লগা হ'ব পাৰে বেছিভাগ ছাত্ৰ ছাত্ৰীৰ, মই দেখিছোঁ। সেইটো কাৰণে মই দেখি আজি এই ভিডিঅ'ত মই দেখুৱাই দিম যে কেনেকৈ তেওঁলোকৰ নিজৰ মোবাইলত বা লেপটপত তেওঁলোকে নিজে সেইটো কাৰেকশ্যন কৰি ল'ব পাৰিব খুব সহজতে, একো অসুবিধা নাই, নিজেই পাৰিব। আৰু তাৰ কাৰণে মই ভিডিঅ'টো বনাইছোঁ। মই চিধা মই ভিডিঅ'টো ডিছপ্লে কৰিছোঁ তোমালোকক, মই লেপটপৰ স্ক্ৰীণত দেখুৱাইছোঁ। আমি এতিয়া যিকোনো এটা ব্ৰাউজাৰৰ পৰা খুলিম, আমি গুগল ক্ৰমৰ পৰা খুলিম এতিয়া, বা ইউচি ব্ৰাউজাৰৰ পৰা যিকোনো এটা ৱেবৰ পৰা খুলিব পাৰে। এতিয়া আমি ইয়াতে চাৰ্চ কৰিম জি ইউ পৰ্টেল ইয়াতে আমি লিখি দিম। ইয়াতে লিখি দিয়াৰ লগে লগে অপশ্যনবিলাক আহিব, তাতে জি ইউ গুগল পৰ্টেল থাকিব, এইটো ছিলেক্ট কৰিলে খুলি যাব। ইয়াতে বহুতকেইটা অপশ্যন আছে, ওপৰত গুৱাহাটী ইউনিভাৰ্চিটি আমি ইয়াতে ক্লিক কৰিলোঁ। ইয়াতে এই পেজটো ওলাব, সেইটো মৰাৰ লগে লগে এই পেজটো ওলাব। এইটো তোমালোকে দেখিছা মোবাইলত মৰা বা পিচিত মৰা ওলাব এই পেজটো। এই পেজত ষ্টুডেণ্ট পৰ্টেল আছে, ষ্টুডেণ্ট পৰ্টেলত আমি ক্লিক কৰিম। ক্লিক কৰিলে নেক্সট এই পেজটো ওলাব। এই পেজটো তোমালোকে ভালকৈ চাই ৰাখা, মনত ৰাখিবা। ইয়াতে দুটা অপশ্যন আছে, লগ ইন উইথ পাছৱৰ্ড আৰু লগ ইন উইথ অ'টিপি। যদি লগ ইন উইথ অ'টিপি আমি ছিলেক্ট কৰোঁ, ইয়াতে যদি আমি ছিলেক্ট কৰি দিওঁ, তেনেহ'লে এই ফৰ্মটো ওলাব। এই ফৰ্মটো ওলালে কি হ'ব, অ'টিপি তোমাৰ যিটো ফোন নম্বৰ দিয়া আছে সেই ফোন নম্বৰত যাব। এতিয়া ফোন নম্বৰ যদি কোনোবা দোকানত কৰিছিলা আৰু দোকানীৰ ফোন নম্বৰ দি দিছে, অ'টিপি তোমাৰ মোবাইলত নাহিব, তেওঁৰ মোবাইলত গুচি যাব, নাপাবা। আৰু যদি তোমাৰ মোবাইল নম্বৰটো দিয়া আছে, তেনেহ'লে অ'টিপি তোমাৰ মোবাইল নম্বৰত আহিব, সেই অ'টিপি চাই তুমি কৰিব পাৰিবা। এতিয়া এপ্লিকেশ্যন নম্বৰ দিবা, তোমাৰ ফৰ্মৰ ওপৰত সোঁফালে কৰ্ণাৰত এটা এপ্লিকেশ্যন নম্বৰ আছে, চাবা, এটা লেটাৰ আছে আৰু ডিজিট আছে, এই নম্বৰটো দি দিবা। নহ'লে ৰেজিষ্ট্ৰেশ্যন নম্বৰ নহ'লে ৰোল নম্বৰ যিকোনো এটা দিলে এইটো হৈ যাব। তাৰপিছত ইয়াতে কেপচা আছে, এণ্টাৰ কেলকুলেটেড ভেলু, আৰু যদি নাই তেনেহ'লে তোমাৰ মোবাইল নম্বৰটোৱে যদি চেঞ্জ কৰিব লগা হয়, তাৰমানে তোমাৰ মোবাইল নম্বৰটো দিয়া হোৱা নাই, আৰু যদি ইমেইল নম্বৰটো চেঞ্জ কৰিব লগা, সেই দুটাই চেঞ্জ কৰিব পাৰিবা, বেলেগ আৰু একো চেঞ্জ কৰিব নোৱাৰিবা। এতিয়া আমি লগ ইন উইথ পাছৱৰ্ড খুলিছোঁ, এই ফৰ্মটো আহিব, লগ ইন উইথ পাছৱৰ্ড। এতিয়া এপ্লিকেশ্যন নম্বৰ আমি বহাই দিম, আমি এটা এপ্লিকেশ্যন নম্বৰ এতিয়া বহাই দি আছোঁ, যিকোনো এটা এপ্লিকেশ্যন নম্বৰ আমি এতিয়া ইউজ কৰিম। তোমালোকে চাবা, তোমালোকৰ এপ্লিকেশ্যন নম্বৰটো ইয়াতে দি দিবা। এনেকৈ আমি টাইপ কৰিছোঁ, তোমালোকে নম্বৰটো ভালকৈ চাব নোৱাৰিবা, কাৰণ আমি এটা এজন ষ্টুডেণ্টৰ নম্বৰ ইউজ কৰিছোঁ যিটো আমি দেখুৱাব খোজা নাই। তো নম্বৰ টাইপ কৰি দি দিবা ইয়াতে তোমালোকৰ, চাবা তোমালোকৰ যদি নেট পইণ্টত কৰিছা বা নিজে কৰিছা, তেনেহ'লে তোমাৰতো এটা কাগজ ওলাইছে আৰু সেইটো তুমি কলেজত জমা দিছা, আৰু সেইটোৰ ফটোষ্টেট নিশ্চয় তুমি ৰাখিছা, আৰু ওপৰত কৰ্ণাৰত সোঁফালে এই নম্বৰটো তুমি পাবা, এপ্লিকেশ্যন নম্বৰ, ইয়াতে টাইপ কৰি দি দিবা। তাৰপিছত আহিল পাছৱৰ্ড। পাছৱৰ্ড তুমি যদি লিখি ৰাখিছা, ভাল কথা, আৰু যদি তোমাৰ পাছৱৰ্ড নাই, আচলতে বেছিভাগেই গৈ কোনোবা নহয় কোনোবা দোকানত কৰিছে, আৰু সেই দোকানত গৈ যদি তুমি সোধা, তোমাৰ পাছৱৰ্ডটো তেওঁলোকে উলিয়াই দিব পাৰিব। আৰু বেছিভাগ ক্ষেত্ৰত দেখা যায় যে সেই নেট পইণ্টবিলাকে কি কৰে, যে ষ্টুডেণ্টৰ যিটো ডেট অফ বাৰ্থ, সেই ডেট অফ বাৰ্থটোৱে পাছৱৰ্ড কৰি দিয়ে, যাতে
খুব সহজতে মনত থাকে আৰু সেই ডেট অফ বার্থটো যিকোনো প্ৰকাৰে লিখিলে নুখুলিব তাৰ লিখাৰ এটা নিৰ্দিষ্ট ষ্টাইল আছে যেনেকুৱা ডেটটো যদি সিংগল ডিজিট থাকে তাৰ বাওঁফালে এটা জিৰো লাগিব আৰু অব্লিক আৰু লাষ্টত যিটো সন আছে ইয়াৰ আছে সেইটো চাৰিটা ডিজিট লাগিব চাৰিটা ডিজিট যদি 2000 হয় তেনেহলে 2-3টা জিৰো চাৰিটা ডিজিটে লাগিব দুটা ডিজিট দিলে নহব তো তেনেকৈ আমি কি কৰিম খুলিব পাৰিম আৰু যদি তোমাৰ নম্বৰটো নাই কৈছো জোৰ পৰা কৰিছিলা তাতে গৈ সুধিলে তেওঁলোকে নম্বৰটো উলিয়াই দিব নহলে তোমাৰ অসুবিধা হৈ যাব এতিয়া আমি পাছৱৰ্ডটো দিছো আমি ইয়াতে যিজন ষ্টুডেণ্টৰ ব্যৱহাৰ কৰিছো নম্বৰটো সেইটো তেওঁৰ পাছৱৰ্ডটো দি দিছো আমি পাছৱৰ্ডটো মাৰিছো চাইছে তোমালোকে এতিয়া কেপচা তলত কেপচা আছে এইটো দেখিছা এই কেপচা 8+6 কিমান হয় সেইটো দিব লাগিব তুমি ৰবট নে মানুহ এইটো তেওঁলোকে জানিব গুগলে জানিব ইয়াতে 8+6 কিমান হয় 14 এতিয়া আমি 14টো লিখি দিম ইয়াত তোমাৰ বেলেগ আহিব প্ৰত্যেকৰে বেলেগ আহিব যিমান বাৰ মাৰিবা বেলেগ বেলেগ আহিব এতিয়া আমি লগ ইন কৰি দিম তলত ৰঙা গ্ৰাউণ্ডত দেখিছা লগ ইন এইটো মাৰি দিয়াৰ পিছত এই পেজটো পাবা এতিয়া তোমাৰ মোবাইলত যদি আহে ইয়াতে পথালিকৈ আহিছে তোমাৰ মোবাইলত যদি আহে দীঘলীয়াকৈ আহিব দুটা কোলামত আহিব পাৰে কিন্তু এনেকৈ চাৰিটা কোলামত আহক দুটা কোলামত আহক কথা নাই তোমালোকে চাবা যে এই যে আমাৰ কাৰ্যটো দেখিছা মেনেজ প্ৰফাইল এই মেনেজ প্ৰফাইলত আহিবা এই লাষ্টৰ এটা আগতে মেনেজ প্ৰফাইলটো থাকিব মনত ৰাখিবা এতিয়া ফৰ্মটো ওলাইছে তুমি যিটো ফৰ্ম ফিল আপ কৰিছিলা সেই ফৰ্মটো ওলাই গৈছে এতিয়া এই ফৰ্মত বাকী কত তুমি টাচ কৰিব নালাগে আমি কি কৰিম তোমাৰ ইমেইল বা ফোন নম্বৰ চেঞ্জ কৰিব লাগে এতিয়া পাৰ্চনেল ডিটেইলছত যাম আমি এডিট পার্সোনাল ডিটেইলস ইয়াতে চোৱা একবাৰ চাই লোৱা আমাৰ কাৰ্যটো আছে এই যে পার্সোনাল ডিটেইল এডিট পার্সোনাল ডিটেইলস এডিট ইয়াতে ক্লিক কৰিব লাগিব মনত ৰাখিবা এইটো ক্লিক কৰাৰ পাছত এই অপচনটো আহিব ইয়াতে এইখিনি তুমি ইয়াতে এতিয়া কারেকশন কৰিব লাগিব কারেকশন কৰাৰ ফৰ্ম এইটো ইয়াতে তুমি ফাদার্স নেম আছে চাবা কাৰ্যটো যোৱাৰ লগে লগে এইটো ৰঙা দেখুৱাইছে তাৰমানে এইটো এডিট নহব তাৰপিছত ইয়াত মাদাৰ্ছ নেম আছে মাদাৰ্ছ নেমক যোৱাৰ লগে লগে এইটো দেখুৱাইছে চিহ্নটো যে এইটো এডিট নহব তাৰপিছত আছে ডেট অফ বাৰ্থ চোৱা ডেট অফ বাৰ্থ তুমি চেঞ্জ কৰিব নোৱাৰা এবাৰ যিটো দিছা সেইটো থাকি যাব এতিয়া এই যে দুটা আছে এই দুটা নম্বৰ ওপৰত আছে ফোন নম্বৰ মোবাইল 10 ডিজিটৰ আৰু ইমেইল এড্ৰেছ এই দুটা তুমি এতিয়া এডিট কৰিব পাৰিবা এতিয়া চোৱা এইটো ছিলেক্ট হ'ব এই ছিলেক্ট হৈছে মানে তুমি এডিট কৰিব পাৰিবা এতিয়া তোমাৰ নতুন এতিয়া ছিলেক্ট কৰি তোমাৰ নম্বৰটো বহুৱাই দিলা চেঞ্জ কৰি আৰু ইমেইল এতিয়া ইমেইলটো ছিলেক্ট কৰিলা তুমি এতিয়া যিটো ইমেইল দিব খোজা সেইটো দিব পাৰিবা দিয়াৰ পিছত হৈ গ'ল তোমাৰ কাম এতিয়া সোঁফালে কৰ্ণাৰত তলৰ কৰ্ণাৰত আহা এতিয়া ছেভ দেখিছা তোমালোকে আমাৰ কাৰ্যটো আছে এই ছেভত ক্লিক কৰিলা ৰেকৰ্ড আপডেটেড ছাকচেছফুলি এই ৰিপৰ্টটো আহিছে অ'কে মাৰি দিলে তোমাৰ এতিয়া ছেভ হৈ গ'ল তুমি যিটো নতুন ডাটা দিছা সেইটো ছেভ হৈ গ'ল এতিয়া তুমি এইটো ক্লজ কৰি দি পাছত খুলিলে দেখিবা তোমাৰ সেইটো নতুনকৈ ছেভ হৈ আহিছে তুমি নতুনকৈ চেঞ্জ হৈ আহিছে কোনো আৰু প্ৰব্লেম নাই এটা তুমি নিজে নিজৰ মোবাইলত কৰিব পাৰা নাইবা লেপটপত কৰিব পাৰা নাইবা নেট পইণ্টতো কৰিব পাৰা